হেল্ল' অঞ্জলি ব্লগ গুৰা চেনেললৈ সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। আজি মই আপোনালোকলৈ এটা মোৰ বাহিৰৰ বহুত ফ্ৰেণ্ড আছে, মই ইউটিউবৰ যোগেদিয়ে লগ পোৱা। প্ৰথমতে যিহেতু মই হিন্দীতে ব্লগ বনাইছিলোঁ তেতিয়া বহুত ফ্ৰেণ্ড গোট খাইছিলে, আৰু তেতিয়া মানে বহুতৰ লগত মই কণ্টেক্ট নম্বৰ যোগেদি হোৱাটছএপৰ যোগেদি কণ্টেক্ট হৈ কৰি আছিলে মোৰ। তেওঁলোকে আমাৰ অসমৰ যিখিনি গহনা কালচাৰ এণ্ড মেখেলা চাদৰ বহুত ভাল পায়, আৰু বিশেষকৈ মই গহনা দেখাই থাকোঁ মাজে মাজে। যেতিয়া মই নিজেও দুটামান গহনা ছেট লৈছিলোঁ তেতিয়া দেখাইছিলোঁ, তেওঁলোকে বহুত ভাল পালে আৰু ভাল পাই মোক ক'লে দুটামান পাৰ্চেল কৰি দিবলৈ। সেনেকৈ মই কণ্টেক্ট নম্বৰটো সিহঁতক দি দিছিলোঁ। মই নিজে যিহেতু এই কাম নকৰোঁ, আৰু তেনেকৈ বহুতে আমাক অসমৰ পৰা গহনা নিছে মোৰ ফ্ৰেণ্ডবিলাকে, আৰু বহুত ভাল পাইছে। আকৌ মোক এতিয়া আৰু দুজনীমান ফ্ৰেণ্ডে কৈ আছে, সেইখিনিও কৈছে যে তুমিতো ইমানখিনি গহনা ইমান ভাল পাইছোঁ পিন্ধিলে বোলে চবেই সোধে, অসমৰ গহনাটো মানে সুকীয়া এটা হেৰি আছে, সৌন্দৰ্য আছে, আৰু কৈছে সেইকাৰণে আৰু কিবা নতুন গহনা ছেট আছে যদি তুমি দেখাবচোন তোমাৰ ভিডিঅ'টি যোগেদিয়ে, আৰু আমি চাম, আৰু যদি ভাল লাগে তেতিয়াহ'লে আমি আকৌ কিনিম, আকৌ অৰ্ডাৰ দিম, সেনেকৈ কৈছে। সেইকাৰণে মই ভাবিছোঁ, আৰু অসমৰো মোৰ বহুতখিনি ফ্ৰেণ্ডে আৰু ভিউৱাৰ্ছেও এনেকৈ মোক বহুত কণ্টেক্ট নম্বৰটো কৈছে, খুজিলে, মই বহুতক সেনেকৈ দি দিছিলোঁ। যি আৰু যাৰ পৰা মই যিহেতু লৈছোঁ তেওঁলোকক কণ্টেক্ট নম্বৰটো দি দিছোঁ, তেওঁলোকে নিজে কণ্টেক্ট কৰি বস্তুৰ পাৰ্চেল কৰি লৈছে, আৰু বহুত ভালে হয়। এটা মই এতিয়া পিন্ধিয়ে আছোঁ, আৰু সেইকাৰণে মই ভাবিছোঁ আকৌ লৈ আহোঁ নতুন বহুতো গহনা। নতুন মানে কি আৰু, ডিজাইনবিলাক একেই ধৰণৰে হয় আৰু বহুতখিনি আহিছে। এতিয়া অকণমান কালাৰটো চেঞ্জ কৰি আহিছে যে ৰেডত, এনেকুৱা ধৰণৰ আপোনালোকে চালে গম পাব। নতুন কিছুমান জুৱেলাৰী আহিছে, গহনাৰ ছেট আহিছে, অসমীয়া গহনাৰ, সেইখিনিকে মই দেখাব বিচাৰিম আজি মোৰ ভিডিঅ'টো যোগেদি। আৰু তেতিয়া বহুত বহুতৰে হেৰি, অসমৰ গহনা যেতিয়া বাহিৰত পিন্ধে তেতিয়া বহুত ভাল লাগে, সেইকাৰণে মই অলপমান নতুন গহনা ছেট আজি ভিডিঅ'টি যোগেদি দেখাম। আৰু লগতে মই কি দেখাম জানে, মোৰ ভাগিনীজনীয়ে এটা মোবাইল লৈছে, মোবাইলটো আনবক্সিং কৰি তাই মোলৈ এটা ভিডিঅ' দি পঠিয়াইছে, সেইটো মোৰ ভিডিঅ'টো জেগাত যোগ মানে দেখাম। প্ৰথমতে গহনাখিনি দেখাম, তাৰপিছত মোবাইলটো দেখাম, আৰু মোবাইলটো কি মোবাইল মই পিছত আপোনালোকক গহনাখিনি দেখুৱাৰ পিছত কৈ দিম কি মোবাইল হয়। কিন্তু মই এনেই কি হয় কি নহয় ইমান নেদেখাওঁ, চাই থাকক ভিডিঅ'টো আগলৈ। গহনাখিনি চালেনে, কেনেকুৱা পালে, আৰু অৰ্ডাৰ দিব খুজিলে মই ফোন নম্বৰটো মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে। যদি কমেণ্ট কৰি কয় মই তেতিয়াও দিব পাৰোঁ নম্বৰটো, কণ্টেক্ট কৰি ল'ব গোটেই গহনাখিনি যিজন হয়। মই যাপাৰ লৈছিলোঁ কণ্টেক্ট নম্বৰটো আছে মোৰ ওচৰত। আৰু লগতে মই এতিয়া ইয়াৰ পিছতে দেখাম এতিয়া মোবাইলটো, মোবাইলটো হৈছে পক' X2 হয়, আৰু মোবাইলটো ইমান ধুনীয়া ফটো উঠে আৰু বহুত ধুনীয়া হয়। গোটেই আনবক্সিংটো পূৰা কৰি পেলাই মোলৈ পঠাই দিছে, আপোনালোকে চাব। আৰু মোবাইলটো আজিকালি বিশেষ কি ক'ব লাগেনো, মই একো নকওঁ, যিহেতু সবখিনি দিয়াই থাকে, নেটত মাৰি চালেও গোটেইখিনি গমেই পাব ইয়াৰ ফাংচন কি কি হয়। মই সেইখিনি ইমান ৰিভিউ দিবলৈ নাযাওঁ, খালি আনবক্সিংটো দেখাম আপোনালোকক, আৰু চাওকচোন আনবক্সিংটো কেনেকৈ কৰি তাই দি পঠিয়াইছে। ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু, আজি মই অসমীয়া গহনাৰ লগতে পক' X2 দেখালোঁ, মোবাইলটো আনবক্সিঙে দেখাইছোঁ, ৰিভিউ নহয়। আৰু আপোনালোকে যোনে ল'ব সেইটোতো গম পায়, এইটো বহুত হয় মোবাইলটো, পিকচাৰ কোৱালিটি যে ইমানেই ভাল সেইটো মই জানো, যিহেতু মই ফটো উঠিছোঁ সেইটো মোবাইলেদিয়ে। আৰু আনবক্সিংটো পূৰা দেখালোঁ, মোলৈ কৈ পঠিয়াইছে মোৰ ভাগিনীয়ে। আৰু আজি ভিডিঅ'টো মই ইমানতে সামৰিব বিচাৰিছোঁ। আজি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব, আৰু যিসকল মোৰ চেনেলত নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন প্ৰেছ কৰিব। বেল আইকন প্ৰেছ কৰিলে যেতিয়াই মই ভিডিঅ' দিওঁ নটিফিকেশ্যন আপোনালোকে পাই যাব, আৰু ভিডিঅ'টো প্ৰথমতে চাব পাৰিব। আকৌ লগ পাম নতুন ভিডিঅ' ৰেচিপি লৈ আপোনালোকৰ আগত হাজিৰ হ'ম, তেতিয়ালৈকে বাই বাই।